দেৰগাঁৱত পৰিভ্ৰমী চৰাই উদ্ধাৰ। দেৰগাঁও নগৰৰ মাজমজিয়াত উদ্ধাৰ হয় এটা বিৰল প্ৰজাতিৰ পৰিভ্ৰমী চৰাই। দেৰগাঁৱৰ মিথুন ঘোষ নামৰ লোকজনৰ ব্যৱসায়িক প্ৰতিষ্ঠানখনত উৰি আহি ৰয় এই পৰিভ্ৰমী চৰাইটো। আজি দেৰগাঁৱৰ বন বিভাগৰ লোকক পৰিভ্ৰমী চৰাইটোৰ বিষয়ে খবৰ দিয়ে সচেতন যুৱকজনে। বিভাগৰ লোকে উক্ত পৰিভ্ৰমী চৰাইটো ব্ৰহ্মপুত্ৰ অঞ্চলৰ বিলৰ পাৰত এৰি দিবলৈ লৈ যায়। পৰিভ্ৰমী এই চৰাইটোৰ নাম হৈকলি, ইংৰাজী নাম স্বাম ফ্ৰেংকলিন বাৰ্ড প্ৰজাতিৰ বুলি বিভাগৰ লোকে জানিবলৈ দিয়ে। যোৱাকালি সন্ধিয়া ঠিক 5টামান বজাত মই দোকানলৈ আহোঁতে চৰাইটো আহিলে, উৰি পেলাই আহি পেলাই মোৰ এই বিস্কুটৰ কাৰ্টনৰ মাজত সোমাই গ'ল। হয়তো কিবা আপোনাৰ চৰাই জাকৰ পৰা আঁতৰ হৈ যাব পাৰে। সোমাই যাওঁতে মই ৰাখিলোঁ, তাত দেখিলোঁ চৰাইটো বিদেশৰ চৰাই। তাৰপৰা মই কৰিলোঁ কি, আপোনাৰ ৰাতি ঘৰলৈ লৈ গ'লোঁ। লৈ গৈ পেলাই ৰাখি খুৱাই বোৱাই ৰাখি ৰাতিপুৱা লৈ আহিলোঁ। আহি পেলাই মই ৰাতিপুৱা বন বিভাগৰ লোকক খবৰ দিলোঁ, তেখেতসকল আহিলে। এতিয়া আহি পেলাই আহিলে মই তেখেতসকলক চমজাই দিলোঁ। তেখেতসকলে সেই বিলত চৰাইটোক এৰি দিম বুলি। চৰাইটো কি চৰাই বুলি তেখেতসকল? চৰাইটো ৰিফ্লক্স ব্লেক বুলি গম পাইছোঁ। দেৰগাঁৱৰ পৰা মাধুৰ্য বৰা, ৰিপৰ্ট নিউজ মেগনেট, এনি।